নমস্কার বন্ধু বান্ধৱীসকল, আজি মই চেনেলৰ মাজতে ভিডিঅ' এটা লৈ আহিছোঁ, চাওকচোন। আজি ভাত কিহে খাবলৈ লৈছোঁ, থলুৱা জুতিয়ে বাৰু। এইপিনে মচুৰ দালি, ঔটেঙা এনেকৈ বনাই লৈছোঁ, এইপিনে কচুঠু, আমটেঙা, মছন্দৰী, আৰু এইপিনে জলকীয়া লৈছোঁ, এইপিনে ৰঙালাও, চয়াবিন এনেকৈ ভাজি, মই ৰঙালাওটো বেছি ভাল নাপাওঁ কাৰণে অকণমান ভাজি লৈ লৈছোঁ। গতিকে এতিয়া মই ভাতটো খোৱা আৰম্ভ কৰোঁ, যদি আপোনালোকে খোৱা নাই আপোনালোকেও খাই লওক, আৰু মই এতিয়া ভাতটো খাওঁ, ভিডিঅ'টো আপোনালোকে চাব। কচুশাকটো খাই বহুত ভাল লাগে। মজা লাগিছে। এতিয়া পাবলৈ লাগে মানে বাৰিষা হ'লে কচুশাক পাব, পাবলৈ লাগে হ'ব। গম আহি গ'লো আজি ভিডিঅ'টো আকৌ আহি সকলো নমাজলোঁ আজিলৈ বাৰু।